ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ, বহুতে তোমালোকে মোক কমেণ্টত ফোন নম্বৰটো খুজি আছা। ফোন নম্বৰটো দিয়াটো পচিবল নহয় কমেণ্টত। তো তোমালোকে টেলিগ্ৰামৰ এটা চেনেল বনোৱা আছে মোৰ, এক্সকাৰ্চনিষ্ট ঠাকুৰীয়া বুলি। তো তলত মই লিংকটো দি দিম আৰু লিখাও আছে, তো তোমালোকে তাত ফ'ল' কৰি ল'বা। হে গাইজ, ৱেলকাম বেক টু আনাদাৰ ব্লগ। আজি 11 নৱেম্বৰ আৰু মই আজি যাম, মানে হেৰিলৈ যাম, টিপাম যাম, আৰু মোৰ লগত আছে দীপাংকৰ। আৰু এতিয়া হৈছে আপোনাৰ 3:30 হৈছে, আৰু আমাৰ এঘণ্টামান লাগিব চাগে, এঘণ্টা নালাগিবও পাৰে। চ' এতিয়া গৈ থাকোঁ ব্লগ, আপোনালোকেও আমাৰ লগত যাব। চ' ভিডিঅ'টো টিপামৰ পৰা এতিয়া চাব আৰু। টিপাম মানে কোনটো জেগাটো গম পাই চাগে, নীল আকাশৰ যে অ' ৰেণু গানটো আছে যে, সেই গানটো তাতে শ্বুটিং হৈছিলে গোটেই গানটো। চ' এতিয়া আমি তালৈ যাওঁ, ব্লগ মোৰ লগত গৈ থাকিব। এইটো হ'ল ভাদৈ পাছলৈ আৰু এফালে যায় টিপাম, আৰু এফালে এফালে দিহিংপাত খাই যায়, আৰু এফালে ক'ত যায় নাজানো, এফালে ক'ৰবাত যায় নামৰূপ, নামৰূপ এফালে দিয়ে যায় হেনো বল এনেকৈ ঘূৰাই নিবি। এইফালে এইফালে পাঁচটা আলি আছে, এইফালে ভাদৈ পাছলৈ টিপাম বুঢ়া দাম। টিপামলৈ আৰু কিমান দূৰ? টিপাক চিধা হয় নাই? এইডোখৰ ৰাস্তা বেয়া আৰু। মানুহজনে কৈছে যোৱা নেকি, খালি এতিয়া হাতী চাতি ওলাই দেৰি নপৰিবা। এইটো চাইডে মানে সময় নহয়, সমতল হয়, এইটো চাইডে ওখ পুৰা। আহি গ'লো, ফাইনেলি ফাইনেলি আমি আহি পাই গ'লোঁ। 40-45 মিনিটমান লাগিলে ৰুমৰ পৰা, আৰু এতিয়া আমি এই ষ্টেপখিনি দি খোজকাঢ়ি, কিমান ষ্টেপ হয় গম নাপাওঁ, ষ্টেপখিনি খোজকাঢ়ি খোজকাঢ়ি এনেকৈ চাই থাকোঁ, এনেকৈ গোটেই এনেকৈ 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 ৰাউণ্ড ৰাউণ্ড এনেকৈ একা বেকা একা বেকা জিগ জেগকৈ আছে। এতিয়া ওপৰলৈ উঠি যাওঁ, ওপৰত কি আছে তাকে চাওঁগৈ। বেলি ডুবিলে, ভাবিছিলোঁ ছানছেটটো চাব পাম, বাট ছানছেটটো চাব নাপালোঁ, অলপ অলপ লেট হৈ গ'ল। তাকে ব'লক গৈ থাকোঁ। ইয়াতে কি লিখা আছে, কনষ্ট্ৰাকশ্যন অফ ফুট ষ্টেপ এট টিপাম টিপাম, এইটো কি দেওহালী হিলছ 14th, এই মোহাৰ খাই গ'ল কি, DOR পুঁজিৰে নিৰ্মিত টিপাম দেৱীথান খটখটি আজি ইমান ইমান শুভাৰম্ভ কৰা হ'ল। আৰু এইটো কি লিখা আছে, সংৰক্ষিত এলেকা আহোম ইতিহাস প্ৰসিদ্ধ টিপাম দেওহাল থান 1200 কিমান খ্ৰীষ্টাব্দ পূৰ্বাঞ্চল টাই সাহিত্য সভা আৰু টাই আহোম ছাত্ৰ সন্থা। চব ব'লক এতিয়া আমি গৈ থাকোঁ, মোৰ লগত দীপাংকৰ আছে। চব ব'লক এনেকৈ গৈ থাকিব লাগিব, ফুপা মাজি চিঞৰ এনেকৈ চাওক, বহুত খটখটি হৈছে, বহুত হাজাৰ হাজাৰ আছে। চ' এইফালে চব বাগান, ইয়াতে এই নীল আকাশৰ ৰেণু গানটো ইয়াতে শ্বুটিং হৈছিলে, চবেই চাইছে চাগে ভিডিঅ'টো, গানটোতো শুনিছে। এয়া ইয়াতে এইটো কি হয়, এইটো বৰষুণ চৰষুণ দিলে ৰখিবলৈ দিছে চাগে। অঁ বহিবলৈ দিছে, ভাগৰ লাগিলে, ভাগৰ লাগিছে নে অলপ বহি, ভাগৰ লাগিলে, আন্ধাৰ হ'ব, আন্ধাৰ হ'ব, ভাগৰ লাগিলে অলপ আহি।
এডোখৰ ভিউটো চাওক, বেলিটো নাই, বেলিটো নাই খালি, তাৰ বাবে দুঃখিত। আও নাই নি, আও নাই নি, হে বে ওপৰ লাগি আছে বে, হে তালগে আছে বে, আধাও হোৱা নাই নেকি? টিপামৰ মেইন ঐতিহাসিক যোনটো মানে তাৎপৰ্য সেইটো হ'ল চুকাফাই প্ৰথম ম্যানমাৰৰ পৰা আহিছিলে ন, ম্যানমাৰৰ পৰা আহি প্ৰথম মানে অস্থায়ীভাৱে ইয়াত বাহৰ পাতিছিলে, তাৰপিছত চৰাইদেউত গৈ ৰাজধানী পাতিছিলে, প্ৰথম আহি মানে ইয়াতে ৰখিছিলে টিপামত। ছ' সেইটো কাৰণে অসমীয়া মানে ইতিহাসৰ এটা বহুত তাৎপৰ্যপূৰ্ণ ঠাই হয়, ঐতিহ্যপূৰ্ণ। আৰু ইয়াত আমি ষ্টেপ আমি কিমান কমপ্লিট কৰিলোঁ, 1056 লিখি দিয়া আছে ইয়াতে। ছ' বলো ষ্টেপ ষ্টেপখিনি তেতিয়াই বনোৱা খালি, তেতিয়া তেতিয়াতো আহিব লাগিছিলে ন তলৰ পৰা, খালি পকা নাছিলে চাগে তেতিয়া, এতিয়া আৰু ধুনীয়াকৈ বনাই দিলে। আৰু আৰু অলপ আছে পানী বটল এটা আনিলোঁ ন, তেৰি পানী বটল এটা আনিব লাগিছিলে দেই, আপোনালোকে লৈ আনিব পানী বটল। বহুত দিনৰ মানে ইমান খোজকঢ়া আহিছিলে, এইখন মেইন থানখন টিপাম থান, পাই গ'লো পাই গ'লো। ইয়াতে কিবা কনষ্ট্ৰাকশ্যন কৰি আছে চাগে, এয়া মন্দিৰ, এইফালে মন্দিৰ আছে আৰু এইফালে কিবা কিবি পাতিলে ইয়াতে হয় চাগে। ইয়াতে কিবা কিবি সেয়া টাই আহোমৰ ভাষা নেকি, এইটো টাই আহোমৰ ভাষা হয়। আৰু এয়া চুকাফাৰ ফটো আছে ইয়াতে, ইয়াতে কিবা পাতিলে মেলিলে ইয়াত হয় চাগে। আৰু ইয়াতে বহিবলৈ ধুনীয়াকৈ টেবুল লগাই দিয়া আছে, আমি ইমানে দেৰিকৈ আহি পালোঁহি, কোনো মানুহ নাই, যদি আহিছিলোঁ গ'ল, আমিয়ে অন্তিম মানুহ। আৰু এখন এখন বহি ৰিংখন পূৰা গোটেই দেখি থাকে। ছ' গাইজ আহি পালোঁহি, আহি পোৱাত অলপ দেৰি হৈ গ'ল, ছ' ভিউটো অলপ দেখুৱাত দেখাব নোৱাৰিলোঁ, মানে ছানছেটটো দেখাম বুলি আহিছিলোঁ, ছানছেটটো দেখাব নোৱাৰিলোঁ। ছ' আপোনালোকে ভিডিঅ'বিলাক চাব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে, আৰু কিবা যদি ইম্প্ৰুভমেণ্ট লাগে আপোনালোকে জনাব, মই ট্ৰাই কৰিম, আই উইল ট্ৰাই টু অভাৰকাম ইট। আৰু কিবা যদি আপোনালোকৰ জানিবলৈ থাকে তেতিয়াহ'লে মোৰ টেলিগ্ৰাম চেনেলটো মানে ফ'ল' কৰি থ'ব, আৰু ইনষ্টাগ্ৰামৰ আইডিটো মই দি দিম, ইনষ্টাগ্ৰামৰ আইডিটোতো মোক কিবা যদি কুৱেশ্যন আছে সুধিব পাৰিব। আৰু ফোন নাম্বাৰটো সেইকাৰণে দিব নোৱাৰোঁ, তাত দি দিলে পাব্লিক হৈ যাব, ছ' মই বিজি হৈ থাকোঁ য'ত ত'ত, ছ' সেইকাৰণে ফোন নাম্বাৰটো দিয়াটো মই ঠিক হ'ব বুলি নাভাবোঁ। ছ' আপোনালোকে তাতে ডাইৰেক্ট ক'ব, ডাইৰেক্টলি ক'ব, মই টেলিগ্ৰামত বেছিকৈ একটিভ থাকোঁ, ছ' আপোনালোকে সেই টেলিগ্ৰাম চেনেলটো মই ছাবস্ক্ৰাইব কৰক, আৰু তাতে মোক এনি ডাউট কিবা আছে আপোনালোকে তাতে মোক কুৱেশ্যন সোধক, আৰু মই আপোনাক ৰিপ্লাই দিম। ছ' ভিডিঅ'টো কেনেকুৱা পালে ক'ব, জনাব, কমেণ্ট কৰিব, আৰু যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ।